নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই তোমালোকৰ কাৰণে আৰু এটা ট্ৰেঞ্চলেশ্যন ভিডিঅ' লৈ আহিছোঁ। আজি আমি শিকিম কিছুমান এছামিজ, সাধাৰণ এছামিজ বাক্যবোৰক ইংৰাজীলৈ ট্ৰেঞ্চলেট কৰিম। আজিৰ ভিডিঅ'ত আমি শিকিম কেনেকৈ নিজৰ বন্ধু বান্ধৱতাৰ লগত কেনেকৈ কোশ্চন কৰিব লাগে ইংৰাজীত। চ' আজি আমি সময়ক লৈ কিছুমান কোশ্চন কৰিম। তোমালোকে তেনেধৰণৰ কোশ্চনবোৰ মনত ৰাখিবলৈ যত্ন কৰিবা, কিয়নো এনেধৰণৰ কোশ্চনবোৰ সকলোৱে সদায় কৰিয়ে থাকে। তোমালোকে যদি এনেধৰণৰ কোশ্চনবোৰ কৰিব পাৰা, তেনেহ'লে তোমালোকেও তোমাৰ বন্ধু বান্ধৱৰ লগত এনেধৰণৰ ইংৰাজী কোশ্চনবোৰ কৰিব পাৰিবা। যদি তুমি এনেধৰণৰ ট্ৰেঞ্চলেশ্যন ভিডিঅ'বোৰ প্ৰত্যেকদিনে পাব খোজা, তেনেহ'লে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি এই ভিডিঅ'টি সম্পূৰ্ণ স্কিপ নকৰাকৈ চোৱা। চোৱা, প্ৰথম কোশ্চনটো হ'ল হোৱাটছ দ্য টাইম নাও, এতিয়া কিমান সময়। হোৱাটছ দ্য ডেট টু ডে, আজি কিমান তাৰিখ। হোৱাটছ দ্য ডে টু ডে, আজি কি বাৰ। হোৱাটছ দিছ মান্থ, এইটো কি মাহ। হোৱাটছ দিছ ইয়াৰ, এইটো কি বছৰ। হোৱাটছ দ্য টাইম বা ইউৰ হোৱাটছ, তোমাৰ ঘড়ীত কেই বাজিছে। তোমাৰ ঘড়ীত সময় কিমান। Now it is 10 o'clock, etia 10 bajise. I shall go there at 10 am and come back at 3 pm. Moi pua 10 bajar para baja taloi jam aru 3 bajat guri ahim. Now it is 15 minutes past 10, etia 10 baji 15 minute 15 মিনিট। টুডে ইজ দ্য 8 এপ্রিল, আজি 8 এপ্রিল। চোৱা, হাউ ডু ইউ ডু, নাইবা হাউ আৰ ইউ, তুমি কেনে আছা। চোৱা, হাউ ডু ইউ ডু, এইটো কুৱেশ্যন মাৰ্ক হ'ব পাৰে, বা হাউ আৰ ইউ, তুমি কেনে আছা, হাউ আৰ ইউ। I have been highly pleased to see you, apunar hoite dekha huar moi otonto anandito hoichu. Your letter is just to hand, apunar chitti kon ei matro palu. Leave your address please, daya kori apunar thikona tu di jao. You might come to me anytime, apunar jetiai ichcha আমাক ওচৰলৈ আহিব পাৰে। হাউ ইজ ইউৰ বেবী, আপোনাৰ কেঁচুৱাটো কেনে আছে। চি ইউ এগেইন, আকৌ আমাৰ দেখা হ'ব। গুড বাই, বিদায়। তোমালোকে যদি এনেধৰণৰ কুৱেশ্যনবোৰ বা এনেধৰণৰ সাধাৰণ এছামিজ বাক্যবোৰক ইংৰাজীলৈ ট্ৰেঞ্চলেট কৰিব বিচাৰা, তেনেহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মই ইয়াৰ আগতে কেইবাটাও ভিডিঅ' দিছোঁ, তেনেধৰণৰ ভিডিঅ'বোৰ চাই লোৱা। আৰু প্ৰত্যেকদিনা এনেধৰণৰ ভিডিঅ'বোৰ মই আপলোড দি থাকোঁ, তোমালোকে তেনেধৰণৰ ভিডিঅ'বোৰ চাই ল'ব পাৰা। তোমালোকে যদি এনেধৰণৰ ভিডিঅ'বোৰ চাই লোৱা, তেনেহ'লে অতি সোনকালে ইংৰাজী ভাষাটো শিকিব পাৰিবা, আৰু তোমালোকে অতি সোনকালে ইংৰাজী ভাষাটো ক'ব পাৰিবা। যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখা। মোৰ এই চেনেলত ইংৰাজী গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন ভিডিঅ'বোৰ দি থাকোঁ।